হ্যালো ডিয়র স্টুডেন্টস ওয়েলকাম টু বিএস ওড়িয়া এজুকেশন বর্তমান এবে ম্যাথমেটিকসর গোটি বহু ইম্পর্ট্যাট কোয়েশ্চিন করা যা কি হল উদাহরণ চারি পরিমিত চ্যাপ্টর গোটি পোখরী ফুটুকা এক পদ্মফু পাঁি উপর দুই ডেসিমিটর দেখা গোটি পোখরী গোটে পদ্ম ফুল ফুটিছি আইটা তা উপর ভাগটা দেখা যাচ্ছে আৈর্ঘ্য হল দুই পৱন বহিব আঠ ডেৰশীমিটৰ দূৰটো ঘুঁচি যায় পানী সৈতে মিছিগলা তো যে পৱনটা বহিলা ত' পৱন বহিবা ফলত সেইটো ক' হ'লা সেই যি দুই চেণ্টিমিটৰ থাকে সেইটাক যায়কি সেইটা আঠি আঠ চেণ্টিমিটৰ দূৰৰে পানী সৈতে মিছিগলা পোখৰীৰে জলৰ গভীৰতা নিৰ্ণয় কৰো বৰ্তমান কওঁ যে পোখৰীৰে যোন পানী অঁ পানীৰ গভীৰতা কেতিয়া আমি নিৰ্ণয় কৰিবা

এইটি দেখো এসি এসিটা হলো পদ্মফু উপর বিভাগ যা কি দেখা উচিত যেতেবেলি পবন বহিলা তো এইটা বিডি পোজিসন লা বি সরি এ বি পোজিশন রে লা আমার কেউটা সেটা সেইটা যাই ডি সেটা বিদু পাঁড় মিশিগলা মানে এবে যে আউ বি আডির দূরতা সেটা সমান হয়ে যাব কেঁকি পদ্মফু তার দৈর্ঘ্য যেতে হব সেটা দূরক গেলে সেটি হোক সেটা তো চেঞ্জ হব না তো এবার আমি কোশ্চিনে কেছি বিশি বাহার করা আমি কেছি যে পাির গভীরতা তো এইটি এটি গোটে কোটি সমকোণী ত্রিভুজ হয়ে গেল বিশিটি গোটে সমকোণী ত্রিভুজ তো আমি করি না এই যে বিশি অসি খুব এক্স ডেসিমিটর মানিনে এবি যে হব বিডি হব আিডি সিডি তো দিয়েছি সেইটা আট আট ডেসিমিটর আপ এসি হল যে আমার উপর ভাগ পা মানে যেটা আখি দেখাচ্ছে আমি তো এতিয়ানে যি এবি ৰ দূৰতা হ'ব মানে পদ্ম ফুলৰ ট'টাল দৈৰ্ঘ হ'ব তাৰ অগ্ৰভাগ তাৰ যি চেৰ পৰ্যন্ত সেইটা কণ হ'ব এ চি প্ল বিচি লেখি পাৰিব বিকজ এ বি ই কণ লিখি পাৰিবা বি চি প্ল এ চি লিখি পাৰিবা তো দেখ এই ই প্লছ এ চি আমি বি চি কি নিচু এক্স নিচু আৰু এ চিটা ক' আমাৰ টু ডেচিমিটৰ ত' ট'টাল লেন্থ আমাৰ এক্স প্লছ টু ডেচিমিটৰ আও বিড বিডি যিহেতু এ বি আৰ্ঘন সেইটা কেতিয়া হৈ যাব এলস টু ডেচিমিটৰ পদ্মনাড টি জলপৃষ্ঠ সৈতে লম্বভাৱে অৱস্থিত বি চি ডি সমকোণী ত্ৰিভুজ এই দেখ এই আমাৰ বি চি ডি সমকোণী ত্ৰিভুজ এই আমি কণ কৰিবা ন পিথাগোৰা ষ্টিঅৰম বা পাইথাগোৰা উপপাদ্যুজ কৰিব তো এই দেখ বিড বিডি স্কেয়াৰ মাইনছ বি চি স্কুৱাৰ ইক টু ক'ৰ হৈ যাব চিডি স্কেৰ হৈ যাব

तो प्लस रो होल स्क्वायर सूत्र टा पके दबा तो जते बेले हम आमे जते बेले आकु सॉल्व करिबा हम को x तो रो वैल्यू टा मिलिबो 15 मिलिबो तो जल रो गभीरता केते हे जिवो 15 डेसिमीटर थैंक यू